297 বছৰীয়া পৰম্পৰাৰে ঢকুৱাখানাৰ শ্ৰী শ্ৰী ঈশ্বৰী হাৰ্হি দেৱালয়ত দুৰ্গোৎসৱ। সমাগত শাৰদীয় দুৰ্গোৎসৱৰ বাবে দেশৰ লগতে ৰাজ্যৰ ভিন্ন ঠাইত ব্যাপক প্ৰস্তুতি। সমান্তৰালভাৱে লখিমপুৰ জিলাৰ ঢকুৱাখানা ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী ঈশ্বৰী হাৰ্হি দেৱালয়তো 2019 বৰ্ষৰ 297 সংখ্যক দুৰ্গোৎসৱ ভাগ পাতিবৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। উল্লেখ্য যে 1722 খ্ৰীষ্টাব্দতে স্বৰ্গদেউ গৌৰীনাথ সিংহই শদিয়াৰ কেঁচাইখাটি গোসানীৰ থানৰ তাম্ৰেশ্বৰী মন্দিৰৰ একাংশ আৰু 5টা বিশেষ সম্প্ৰদায়ৰ পৰিয়াল আনি ঢকুৱাখানাৰ পূব প্ৰান্তৰ হাৰ্হি অঞ্চলত প্ৰতিষ্ঠা কৰিছিল এখন শক্তিপীঠ। এইখন ঐতিহাসিক শক্তিপীঠেই হ'ল শ্ৰী শ্ৰী ঈশ্বৰী হাৰ্হি দেৱালয়। প্ৰতিষ্ঠা কালৰে পৰা প্ৰতি বছৰে শাক্ত পন্থাৰে এই হাৰ্হি দেৱালয়ত শাৰদীয় দুৰ্গা পূজা বলি বিধানৰ জৰিয়তে উদযাপন কৰি অহা হৈছে। ইংৰাজৰ শাসনৰ পূৰ্বে এই দেৱালয়ত নৰবলি প্ৰথাও আছিল বুলি জানিব পৰা যায়। পিছত এই প্ৰথা বন্ধ হয় ইংৰাজৰ হস্তক্ষেপত। উল্লেখ্য যে এইবাৰ হাৰ্হি দেৱালয়ত মহালয়াৰ পৰম্পৰাগত শাক্ত বিধিৰে দেৱীৰ পূজা অৰ্চনা চলিব। শ্ৰী শ্ৰী ঈশ্বৰী হাৰ্হি দেৱালয়ৰ পৰিচালনা সমিতিয়ে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা অনুসৰি বিশেষকৈ দুৰ্গা পূজাৰ ষষ্ঠীৰ পৰা দশমীলৈকে এই দিনকেইটাত দেৱী মাৰ চৰণত কুঁহিয়াৰ, জৰা, কোমোৰা, পাৰ, হাঁহ, ছাগলী আৰু মহ বলি দিয়া হয়। অন্যহাতে এই বছৰো শক্তিপীঠ শ্ৰী শ্ৰী ঈশ্বৰী হাৰ্হি দেৱালয়ত দেৱী দুৰ্গাক আৰাধনা কৰিবৰ বাবে অষ্টমীৰ দিনা অন্যান্য বলিৰ লগতে 3টাকৈ মহৰ বলি দিয়া হ'ব বুলিও দেৱালয় পৰিচালনা সমিতিয়ে অৱগত কৰে। শ্ৰী শ্ৰী ঈশ্বৰী হাৰ্হি দেৱালয় 1722 স্থাপিত হৈছিলে, তেতিয়া ইয়াত নৰবলিয়েই হৈছিলে আৰু পাছে পাছে যেতিয়া লৰ্ড বেণ্টিংকৰ দিনত নৰবলি প্ৰথা বন্ধ হ'ল, বন্ধ হোৱাৰ পিছত তেতিয়া মহ বলি হ'ল। এই মহ বলি গতানুগতিকভাৱে চলি আছে, কেতিয়াবা সেউকী আহিলে এটাতকৈ বেছি হয়, 3-4-5 হয় আৰু সেউকী যদি নাহে তেতিয়া আমাৰ ৰাজহুৱা এটাই মহ বলি হয় আৰু হাঁহ ছাগলী বহুখিনিয়ে বলি হয়। এইবাৰ খবৰ পাইছে নেকি কিমানটা মহ ইয়ালৈকে? এইবাৰ বৰ্তমান খবৰ পোৱালৈকে 3টা হ'ব মহ বলি আৰু হাঁহ ছাগলীটোতো সংখ্যই হ'ব মহ বলি। এনেধৰণে আমাৰ 5-দিনীয়াকৈ শ্ৰী শ্ৰী ঈশ্বৰী হাৰ্হি দেৱালয় দুৰ্গোৎসৱ উলমাৰহলে সমাপন্ন হ'ব। ঢকুৱাখানাৰ পৰা জিন্টু কোচৰ ৰিপৰ্ট, PI News।